হেল্লো ফ্ৰেণ্ডছ, ৰান্ধনীশাল চেনেলটোলৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ আলু আৰু মটৰেৰে বনোৱা পনীৰৰ ৰেচিপি। এই ৰেচিপিটো খাবলৈ বহুতেই সোৱাদ হয় আৰু অতি সহজ পদ্ধতিত বনাইছোঁ যাতে সকলোৱে বনাব পাৰে। কেনেকৈ বনাইছোঁ জানিবৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাই থাকক। যদি ৰেচিপিটো ভাল পায় তেতিয়াহ'লে ভিডিঅ'টোৰ তলত লাইক কৰিব, লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিব। ইয়াতে পনীৰ 200 গ্ৰাম লৈছোঁ ডাঙৰ ডাঙৰ টুকুৰাত কাটি, কেঁচা মটৰ 2 কাপ সৰু কাপেৰে, আলু পনীৰৰ চাইজত 2টা মিডিয়াম চাইজৰ কাটি লৈছোঁ, পিঁয়াজ 1টা ডাঙৰ চাইজৰ সৰু সৰুকৈ কাটি লৈছোঁ, বিলাহী 2টা সৰু সৰুকৈ কাটি লৈছোঁ, আদা নহৰু বটা ডাঙৰ চামুচেৰে 1 চামুচ। আপোনালোকে পিঁয়াজ, বিলাহী আৰু আদা নহৰুখিনি একেলগে গ্ৰাইণ্ড কৰিও ল'ব পাৰে। কেৰাহী এটাত প্ৰয়োজন অনুসৰি তেল লৈ গৰম হ'বৰ কাৰণে ৰাখি দিম। প্ৰথমতে আলুখিনি মিডিয়াম ফ্লেমত ভাজি ল'ম অলপ ৰঙচুৱা হোৱালৈকে। মাজতে লৰাই থাকিব এবাৰ দুবাৰ। আলুখিনি ফ্ৰাই হৈ গৈছে, উলিয়াই ল'ম। আৰু এইখিনি ছাইডত ৰাখি দিম। আৰু এতিয়া পনীৰখিনিও অলপ ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। ইয়াতে বহুত বেছি ভাজি লোৱা নাই পনীৰখিনি, অলপ অলপ ৰঙচুৱা হ'লেই উলিয়াই ল'ম। এতিয়া ইয়াতে তেজপাত 1 শিলা, শুকান জলকীয়া 1টা, লগতে গোটা জিৰা 1/2 চামুচ দি অলপ ভাজি ল'ম। পিঁয়াজখিনি দি দিম আৰু এইখিনি অলপ ছফ্ট হৈ পৰালৈকে গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি ফ্ৰাই কৰিম। পিঁয়াজখিনি যেতিয়া অলপ ভজা হৈ যাব ইয়াতে আদা নহৰু বটাখিনি দি দিম। আৰু এইখিনিও 2-3 মিনিটমানৰ কাৰণে ভাজি ল'ম যাতে নহৰুৰ কেঁচা স্মেলটো গুচি যায়। এইখিনি ভজা হৈ গৈছে আৰু ৰঙচুৱা হৈ পৰিছে। গেছৰ ফ্লেমটো কমাই ৰঙা জলকীয়াৰ গুড়ি 1/2 চামুচ লৈছোঁ। এইটো আপোনালোকে নিজৰ হিচাপত ল'ব, অলপ কালাৰ আহে সেইকাৰণে ব্যৱহাৰ কৰিছোঁ। প্ৰয়োজন অনুসৰি হালধিৰ গুড়িখিনি দি মিহলি কৰি ল'ম। কাটি ৰখা বিলাহীখিনি দি দিছোঁ, এবাৰ মিহলি কৰি ল'ম। নিমখ ল'ম সোৱাদ অনুসৰি, লগতে 1/2 চামুচ জিৰা গুড়ি আৰু 1/2 চামুচ সৰু চামুচেৰে ধনিয়াৰ গুড়ি। পুনৰ মিহলি কৰি লৈছোঁ। মই ইয়াতে যিহেতু কেঁচা মটৰ ব্যৱহাৰ কৰিছোঁ, মটৰখিনিও সিজিব লাগিব, গতিকে সেইখিনিও দি ভালদৰে মিহলি কৰি ল'ম। আৰু মটৰখিনি সিজি উঠালৈকে গেছৰ ফ্লেমটো ল' টু মিডিয়ামত ৰাখি ঢাকনিৰে ঢাকি ৰাখি দিম। মাজতে এবাৰ দুবাৰ মিহলি কৰি থাকিব। পুনৰ ঢাকনিৰে ঢাকি ৰাখি দিছোঁ। কিছু সময়ৰ পিছত চেক কৰিম। দেখিছেই বিলাহীখিনি ভালদৰে গলি গৈছে, লগতে মটৰখিনি সিজিছেনে নাই চেক কৰিব। যদি মটৰখিনি সিজি উঠিছে তেতিয়াহ'লে ভাজি ৰখা আলুখিনি দি দিব আৰু এইখিনি মছলাৰ লগত 2-3 মিনিটমানৰ কাৰণে ভাজি ল'ব। এয়া 2-3 মিনিটমান হৈ গ'ল। যিহেতু আলুখিনি আগতেই ভাজি লৈছিলোঁ গতিকে এইখিনিও সিজি গৈছে। এতিয়া গ্ৰেভিৰ কাৰণে নিজৰ হিচাপত পানী ল'ব। মই ইয়াতে 2 গিলাচমান লৈছোঁ। মিহলি কৰি এইখিনি উতলিবৰ কাৰণে ঢাকনিৰে ঢাকি হাই ফ্লেমত ৰাখি দিম।
এইখিনি যেতিয়া উতলি উঠিব এবাৰ মিহলি কৰি ল'ব আৰু ভাজি ৰখা পনীৰখিনি দি দিম। মিহলি কৰি ল'ব এবাৰ। এতিয়া এইখিনি ঢাকনিৰে ঢাকি মিডিয়াম ফ্লেমত ৰাখি দিম যেতিয়ালৈকে গ্ৰেভিখিনি অলপ গাঢ় হৈ নপৰে। চেক কৰিব কিছু সময়ৰ পিছত গ্ৰেভিখিনি প্ৰায় গাঢ় হৈ পৰিছে। এতিয়া ইয়াতে এটা কেঁচা জলকীয়া দিছোঁ, লগতে গৰম মছলাৰ গুড়ি আধা চামুচ সৰু চামুচেৰে মিহলি কৰি ল'ম। বিচাৰিলে অকণমান ধনিয়াৰ পাত ল'ব পাৰে আপোনালোকেও, মই ইয়াতে অলপ ধনিয়াৰ পাত ব্যৱহাৰ কৰিছোঁ। গোটেইখিনি মিহলি কৰি পুনৰ এক মিনিটমানৰ কাৰণে ল' ফ্লেমত ঢাকনিৰে ঢাকি ৰাখি দিম। এয়া চাওক, গ্ৰেভিখিনি হৈ গৈছে ৰেডি। এইখিনি ঠাণ্ডা হ'লে আৰু অলপ গাঢ় হ'ব, গতিকে গেছৰ ফ্লেমটো মই এইখিনিতে বন্ধ কৰি ল'ম আৰু 5 মিনিটমানৰ কাৰণে ঢাকনিৰে ঢাকি ৰাখি দিম। এয়া দেখিছে গ্ৰেভিটোত ধুনীয়া কালাৰ আহি গৈছে আৰু আগতকৈ গাঢ় হৈছে। এইটো ছাৰ্ভ কৰিবৰ কাৰণে ৰেডি হৈ পৰিছে। আপোনালোকে এইটো ভাত বা ৰুটিৰ সৈতে পৰিৱেশন কৰিব পাৰে, আলহী আহিলেও এনেকৈ বনাব পাৰে। যদি ৰেচিপিটো ভাল পাইছে এবাৰ আপোনালোকেও বনাই চাব, কেনেকুৱা পায় কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। পুনৰ লগ পাম নতুন ৰেচিপিৰ সৈতে।